ফ্ৰেন্স মই মই আন কাট দেখুৱাব পৰা নাই আপোনালোকক, বহুত কাট কৰি কৰি দেখুৱাই আছোঁ, বহুত কাট কৰি দেখুৱাই আছোঁ। কিছুমান দোকান প্ৰপাৰলি প্ৰত্যেকখন দোকান আপোনালোকক দেখুওৱা নাই, কিন্তু তাৰে ভিতৰত যিকেইখন দোকানে সবতছে কম প্ৰাইজত আপোনালোকক দি আছে সেইকেইখন দোকান দেখুৱাইছোঁ, আৰু তেওঁলোকৰ লগত বাৰ্গেনিং কৰি আপোনালোকে নিব পাৰিব মাল। এইখনো এই ফেঞ্চি বজাৰৰে হয় দোকান, ইয়াতো মই সুধি দিওঁ কি কি দাম হয়। হেল্ল' দাদা, অ' দাদা, দাদা দাদা এইটো কি দাম কৰিছে? 350। এইটো আপোনাৰ হেৰি নহয়, ডাইনিং ডাইনিং কভাৰ। আচ্ছা কি দাম? 350। সবতছে কম কিমান? সেইটো আছে 200। সবতছে কম আপোনালোকে ডাইনিং কভাৰ 200 টকাত কিনিব পাৰিব, সবতছে কম। আৰু সবতছে 200 টকা সবতছে কম। তাৰপিছত এইবিলাক কি হয়? টেবুলৰ কাৰণে 150। এই টেবুলৰ কাৰণে টেবুলৰ কভাৰ, টেবুল কভাৰ 150 আপোনালোকে কিনিব পাব। ঠিক আছে দাদা। ফ্ৰেন্স, ইয়াতে যিবিলাক আপোনালোকে দোকান দেখিছে এইবিলাক দোকান বহুতেই আছে, তাৰে ভিতৰতে মই আপোনালোকক যিখিনি পাৰোঁ মই দেখুৱাইছোঁ। আৰু যদি আপোনালোকে ভাল পায় মোৰ চেনেলটো, তেতিয়া লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। মই আপোনালোকক এনেকুৱা ধৰণৰ ভিডিঅ' দেখুৱাম, আপলোড কৰিম, যদি আপোনালোকে সহায় সহযোগিতা আগবঢ়ায়। থেংক ইউ। আপোনালোকৰ দিন ৰাতি শুভ হওক।